নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰচ মেলা সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আণ্ডাৰত প্ৰতি বছৰে অসম চৰচ মেলা অনুষ্ঠিত হয়। 2022-23 বৰ্ষৰ অসম চৰচ মেলা অনুষ্ঠিত হৈছে গুৱাহাটীৰ খানাপাৰাস্থিত গণেশ মন্দিৰ ইনডোৰ ষ্টেডিয়ামত। যোৱা 22 তাৰিখৰ পৰা ইতিমধ্যে চৰচ মেলা অনুষ্ঠিত হৈছে আৰু চৰচ মেলা অনুষ্ঠিত হ'ব 2023 চনৰ 3 জানুৱাৰীলৈকে। এই মেলাত বিশেষকৈ প্ৰাধান্য পায় আত্মসহায়ক গোটৰ দ্বাৰা উৎপাদিত দ্ৰব্য সামগ্ৰীৰ বজাৰে। অকল অসমৰে নহয়, ভাৰতৰ বিভিন্ন স্থানৰ পৰা এই চৰচ মেলালৈ গোট আহে, যিবিলাক গোটে তেওঁলোকৰ স্থানীয় যিবিলাক দ্ৰব্য সামগ্ৰী উৎপাদন কৰে সেই দ্ৰব্য সামগ্ৰী বিক্ৰী এই চৰচ মেলাত কৰিব পাৰে। এতিয়া ভাৰতৰ বিভিন্ন গোটে আহি এইবাৰ অসম চৰচ মেলাত অংশগ্ৰহণ কৰিছেহি আৰু এই চৰচ মেলালৈ আপোনালোক গৈছে নেকি? যদি গৈছে কমেণ্ট কৰি জনাব, নিশ্চয় ভাল লাগিব, আপোনাৰ অভিজ্ঞতাও লিখিব। এতিয়া চাওক, এই চৰচ মেলাত যে অকল ASRLMৰ মহিলাসকলৰ যিবিলাক উৎপাদিত দ্ৰব্য সামগ্ৰী তাকেই যে বিক্ৰী কৰা হয় এনে নহয়। এই চৰচ মেলাৰ জৰিয়তে মহিলাসকলৰ মনত অৰ্থনৈতিক চেতনা বৃদ্ধি কৰাৰ লগতে তেওঁলোকৰ ভিতৰত সোমাই থকা যি সুপ্ত প্ৰতিভা, সেই সুপ্ত প্ৰতিভা বিকাশৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ অনুষ্ঠান ইয়াত আয়োজন হয়। লগতে সাংস্কৃতিক অনুষ্ঠানো আয়োজন হয়। অসমৰ বিভিন্ন বিখ্যাত সাংস্কৃতিক ক্ষেত্ৰৰ কৰ্মীয়ে ইয়াত অনুষ্ঠান পৰিৱেশন কৰে আৰু এইবাৰো কৰিব। এতিয়া এইবাৰ চৰচ মেলাত অনুষ্ঠিত হোৱা সভাত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, যিকেইটা সিদ্ধান্তই আপোনালোকক ভৱিষ্যতে প্ৰভাৱিত কৰিব। তেনেধৰণৰ কেইটামান সিদ্ধান্ত সম্পৰ্কে আজি ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। প্ৰথমেই হ'ল, এই চৰচ মেলাত অনুষ্ঠিত হোৱা সভাত বিশেষকৈ বহুতো বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰিছে। এই চৰচ মেলাতেই বিশেষভাৱে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানে যি 1GP2BC অভিযান আৰম্ভ কৰিছিল, সেই অভিযানৰ আণ্ডাৰত বিশেষকৈ ইউকো বেংকৰ লগত চুক্তি সম্পন্ন কৰিছে, যিখন চুক্তিৰ জৰিয়তে বিশেষকৈ 1500 BC সখীক এনগেজ কৰা হ'ব ইউকো বেংকৰ আণ্ডাৰত। গতিকে এইটো নিশ্চয় আপোনালোকৰ বাবে ভাল খবৰ হ'ব, যিহেতু যিসকলে BCA হিচাপে ইতিমধ্যে নিযুক্তি লাভ কৰিছে বা কাম আৰম্ভ কৰিছে, সেইসকল সখীৰ বাবে এইটো অতি গুৰুত্বপূৰ্ণ। আৰু এই সভাতেই অন্যান্য বেংককো এনেধৰণৰ কামৰ বাবে আগবাঢ়ি আহিবৰ বাবে ASRLMে সহযোগিতা বিচাৰিছে। আৰু এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকে জানি থওক, সেইটো হ'ল এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট, যিসকল আমাৰ CRP-EP হিচাপে নিযুক্তি লাভ কৰিছে। এই CRP-EP সকলৰ জৰিয়তে যিহেতু এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট কৰা হ'ব। এতিয়া এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্টৰ বাবে ASRLMে 2 কোটি পুঁজি ইতিমধ্যে খৰচ কৰাৰ কথা কৈছে আৰু অসম গ্ৰামীণ বিকাশ বেংকৰ লগত এই ক্ষেত্ৰত চুক্তি সম্পাদন হৈছে আৰু তেওঁলোকে প্ৰায় 6000 আত্মসহায়ক গোটক এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্টৰ বাবে পুঁজি যোগান ধৰিব। গতিকে এইটো নিশ্চয় আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ কথা হ'ব। নেক্সট আহিলে, বেংক অফ ইণ্ডিয়াৰ লগতো ASRLMে চুক্তি সম্পন্ন কৰিছে আৰু এই চুক্তিৰ মূল কথা হ'ল বেংক লিংকেজ বৃদ্ধি কৰাৰ বাবে ইতিমধ্যে ASRLMে বেংক অফ ইণ্ডিয়াৰ লগতো চুক্তি সম্পন্ন কৰিছে আৰু যি চুক্তিৰ দ্বাৰা বহুতো SSGৰ বেংক লিংকেজ বৃদ্ধি হ'ব। এই সিদ্ধান্তখিনিৰ পৰা নিশ্চয় আপোনালোকে গম পাইছে যে ASRLMে বহুবোৰ নতুন সিদ্ধান্ত আপোনালোকৰ বাবে গ্ৰহণ কৰিছে, যিবোৰ সিদ্ধান্তই ভৱিষ্যতে আপোনালোকক প্ৰভাৱিত কৰিব আৰু যথেষ্ট সহায় কৰিব। ইতিমধ্যে গম পোৱা গৈছে যে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ ভিতৰত ASRLMৰ কাৰ্যই যথেষ্ট অগ্ৰগতি লাভ কৰিছে আৰু ASRLMৰ যি বেংক লিংকেজ, মানে অসমত SSGৰ যিমান বেংক লিংকেজ হৈছে সেইটো গোটেই ভাৰতৰ ভিতৰতে, গোটেই ৰাজ্যবিলাকৰ ভিতৰতে সৰ্বাধিক বুলি ইতিমধ্যে কোৱা হৈছে। গতিকে এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ হ'ব নিশ্চয় আপোনালোকৰ বাবে। তাৰ লগতে BCA যিটো প্ৰজেক্ট হয়, সেই প্ৰজেক্টটোৰ ক্ষেত্ৰতো ভাৰতৰ বিভিন্ন ৰাজ্যৰ ভিতৰত অসমো বহুত আগবাঢ়ি আছে। গতিকে ASRLMৰ আণ্ডাৰত আপোনালোক যদি জড়িত হৈ আছে, নিশ্চয় আপোনালোকৰ বাবে ভৱিষ্যতে সুখবৰ আহিব। লগতে এই চৰচ মেলাৰ সভাতেই বহুতো মহিলাক প্ৰদান কৰা হৈছে PGS গ্ৰীণ চাৰ্টিফিকেট। এখন চাৰ্টিফিকেট লাভ কৰি মহিলাসকলে অৰ্গেনিক ৰবি শস্যৰেই হওক বা খাৰিফ শস্যৰেই হওক অৰ্গেনিক খেতি কৰিব পাৰিব আৰু যিখন চাৰ্টিফিকেট থকাৰ বাবে তেওঁলোকৰ যি উৎপাদিত দ্ৰব্য সামগ্ৰী, সেই দ্ৰব্য সামগ্ৰী যে অৰ্গেনিক হয় সেই কথাটো প্ৰতিপন্ন হ'ব। গতিকে ভৱিষ্যতে তেওঁলোকে অৰ্গেনিকভাৱে উৎপাদন কৰি বিক্ৰী কৰাৰ সুবিধা পাব। গতিকে এই গ্ৰীণ চাৰ্টিফিকেটখন ভৱিষ্যতে অসমৰ বিভিন্ন জিলাৰ
ASHG মহিলাসকলে লাভ কৰিব পাৰিব। গতিকে কেনেকৈ লাভ কৰিব পাৰিব, কি কৰিব লাগিব সেই সম্পৰ্কে আমি পাছত আলোচনা কৰিম। কিন্তু আজি আমি জাষ্ট আপোনালোকক সেই কথাখিনিয়ে জনালোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।